আজি মানে এটা প্ৰব্লেম হৈছে গাড়ীখনৰ, এই এণ্টক এক্স3 কিবা এটা কিট কিট এটা চাউণ্ড ওলায়। কি প্ৰব্লেম হৈছে আপোনালোকক ডিলাৰত গৈ দেখাই আছোঁ। প্ৰথমতে গাড়ীখন ষ্টাৰ্ট কৰি লওঁ। বৰ্তমান মানে ওলাইছোঁ বৰ্তমান গুৱাহাটী আমাৰ ইয়াৰ পৰা 50 to 60 চামথিং কিবা এনেকুৱা কিলোমিটাৰ ইয়াৰ পৰা দূৰ আছে। বাট মই আমাৰ নলবাৰীৰ বৰ্তমান কিলোমিটাৰ দেখাইছোঁ, যোনটো চাউণ্ডটো পাইছোঁ। এনেকুৱা প্ৰব্লেম পোৱা নাছিলোঁ। আজি মেক্সিমাম মোৰ গাড়ীখনে চাৰ্জ দিছে আজি 16 মাহ 17 মাহ হৈ গ'ল। ঠাণ্ডাৰ দিনত এনেকুৱা প্ৰব্লেম পোৱা নাছিলোঁ। তাৰ কাৰণে মানে মোবিলো চেঞ্জ কৰিলোঁ। তাত মানে বহুত যিকোনো কিবা কিবি কাম আছিল মই ডিলাৰত চাব দিলোঁ। তাৰে পিছত মানে ক'লে যে বেলডাল চেঞ্জ কৰিব লাগিব। তাৰপিছত মই বেলডালো চেঞ্জ কৰি দিলোঁ। কিন্তু তাৰপিছতো যিটো প্ৰব্লেম পাই আছোঁ, তাৰ মানে কিহৰ কাৰণে প্ৰব্লেম পাই আছোঁ গম নাপাওঁ। কিন্তু X3 টপ মডেল হয় না, কিন্তু কিকো নাই, এইটো এটা ভয় লাগে। মানে কিবা যদি আৰু বিশেষ যদি মেজৰৰ কাম থাকে মানে ডিলাৰত গৈহে গম পাম। এতিয়া মানে ডিলাৰত দেখাইছোঁ ছাৰ্ভিচ চেণ্টাৰত, মানে মই আৰু গাড়ীৰ কাম বাহিৰত মই নকৰোঁহে, মানে ডিলাৰতে বেছি কৰা যায়। কিন্তু হ'লেও যিটো কিট চাউণ্ড মানে লগাই যেন কিবা চুচৰা লৈ যায় আছে এনেকুৱা চিষ্টেমৰ মানে এইবিলাক হৈ থাকে। কিন্তু আজি মই চাৰ্জ দিব বহুত বছৰ হ'ল গাড়ীখনে, কিন্তু এনেকুৱা প্ৰব্লেম কোনো দিনে পোৱা নাছিলোঁ। কিন্তু বা কিট নহ'লে মানে প্ৰব্লেম হ'ব বহুত ভিডিঅ'ত থাকে, কিন্তু মই তেনেকুৱা প্ৰব্লেম আজিলৈকে পোৱাও নাই। কিন্তু মানে ৰেছডাল দিলে আৰু গৰম অকণমান যদি গৰম হয় তেতিয়া মানে বস্তুটো ঠিকে থাকে। আৰু যেতিয়া মানে তোমাৰ ঠাণ্ডা হয় মানে কিট চাউণ্ডটো বহুত বেছি ওলাই। এতিয়া মানে চাওক আমাৰ ইয়াত কিমান এটা হেৰি নাই, ডিলাৰ নাই, তাত গৈ আমি হেৰি কৰিম। অলপ চৰ্চা মানে এক্সপিৰিয়েঞ্চ থকা লাগে না, আৰু মেচিনৰ ফেচিলিটিটো মানে অলপ বেছি আছে। এই জয়নগৰ বেলতলা হিন্দুস্তান ছাৰ্ভিচ চেণ্টাৰত মই তাতে যাওঁ। মই মানে ঘৰৰ পৰা গাড়ী কৰিলোঁ। তাৰপিছত কৈছে যে আমাৰ তাত এইবিলাক ৱাৰেণ্টি নাই। ঠিক আছে বাৰু, মই সেইখন ডিলাৰতো যাম, ছাৰ্ভিচ চেণ্টাৰত যাম। ছাৰ্ভিচ চেণ্টাৰত সেইখন ছাৰ্ভিচ চেণ্টাৰত গৈ মানে ছাৰ্ভিচ চেণ্টাৰত গৈ যাম। আৰু তাতে মেজৰ প্ৰব্লেম থাকিলে মানে মই হেৰি ক্লেইম কৰিব লাগিব, কাৰণ এইবিলাক বস্তুৰ পাছৰ বহুত দাম আছে। সেইটো আৰু ডিলাৰত গৈ দেখাব। তো গাইজ আহিছোঁ আৰু টেনশ্যনটো বহুত থাকে গাড়ীবিলাক বস্তুটোত, মানে ডাঙৰ গাড়ীখনৰ প্ৰব্লেম থাকিলে এনেকুৱা টেনশ্যন পাওঁ, আৰু সৰুখনৰ প্ৰব্লেম থাকিলে এনেকুৱা টেনশ্যন পাওঁ। মানে এতিয়া ভাবি চিন্তি মানে গৈ আছোঁ ঠিক হয় নে নহয়। তো এনেকুৱা যদি প্ৰব্লেম হৈ থাকে মানে মোৰ হিচাপত মানে এইবিলাক গাড়ী নলয়টো ভাল। আৰু মোৰ মেক্সিমাম মানে ডিলাৰত বনাবই নালাগে যদি এনেকুৱা প্ৰব্লেম যদি হয়। তো মানুহক ইমান কিয় ডিষ্টাৰ্ব কৰে, সেইটো এটা প্ৰব্লেম। কাৰণ যদি এইবিলাক যদি বস্তু ঠিক কৰিব নোৱাৰে মোৰ হিচাপত ছাৰ্ভিচ চেণ্টাৰত থাকি লাভেই নাই। এতিয়া মানে মেডিকেলত ডক্টৰবিলাকে মোক এই টেবলেট লোৱা মানে নক'বা আৰু। যেতিয়া মানে গাড়ীখন ডিলাৰত লৈ যাওঁ তেতিয়া বহুতো গৈছে কিন্তু চেঞ্জ কৰি দিওঁ, কিন্তু প্ৰব্লেমে চল্ভ নহয়। তাৰ কাৰণে নাজানো এতিয়া মানে যিয়ে যি কয় বহুত বস্তু লগা সদায় লগাৰ পিছতো যদি প্ৰব্লেমবিলাক চল্ভ নহয়, কথা পতাবিলাক সমাধান কৰিব নোৱাৰি না। যিয়ে বুজি আছে সিহে বুজি পায়, আৰু প্ৰব্লেম সেই প্ৰব্লেমটো কৰিবই নোৱাৰে। এনেই বেকাৰ মানে পইচাবিলাক ৱেষ্ট কৰি দোকান থাকে। পিছত পাৰ কৰিলোঁ জালুকবাৰী, ইয়াৰ পৰা 27 কিলোমিটাৰ আৰু আছে খানাপাৰা। তাৰ পৰা মেক্সিমাম আৰু নাই বুলি ক'লেও 17, 20, 23, 30 মান হ'ব। জালুকবাৰীৰ পৰা 20, 23 এনেকুৱা চামথিং কিবা 50 to 60 কিমানমান হ'ব কিলোমিটাৰ। তো গৈয়ে আছোঁ, যাই পোৱা নাই এতিয়ালৈকে। হাজো পালোঁ এতিয়া, হাজো পালোঁ।
চাউণ্ডটো হ'ব নালাগে, কাৰণ এতিয়া বৰ্তমান বহুত গৰম হৈছে না। যেতিয়া মানে বেৰবিলাক বেছি গৰম হৈ যায় তেতিয়া মানে চাউণ্ডটো বহুত কমি থাকে। আৰু যেতিয়া মানে ডিলাৰত গৈহে মানে সকলো কথা গম পাম। তাকে মানে ইয়াতে অলপ ল'লোঁ, বহুত দূৰ না জাৰ্ণি কৰিব, আৰু 30-40 কিলোমিটাৰ চলোৱাৰ পিছত অকণমান ৰেষ্ট ল'ব লাগে। তো গাইজ এতিয়া মানে জালুকবাৰী পাম, মানে আমিনগাঁওকে পাৰ হৈ আছোঁ, অলপমান ৰেষ্ট কৰোঁ অলপমান, এতিয়া মানে গৈ থাকিম। ঠিক আছে, মানে ডিলাৰত গৈ কি কি প্ৰব্লেম হৈছে আপোনালোকক দেখাই আছোঁ। মানে এইটো প্ৰব্লেমৰ কাৰণে যাতে আপোনালোকেও মানে সেইখন হেৰিত আহি মানে ছাৰ্ভিচ চেণ্টাৰত আহি ঠিক কৰাব পাৰে। আগে মই ঠিক কৰি চাওঁ, যদি ভাল হয় মই আপোনালোকক কেনেকুৱা মই হেৰি পালোঁ, তো তাৰ ছাৰ্ভিচটো কেনেকুৱা লাগে মই আপোনালোকক জনাই দিম। যদি ঠিক হয় তেনেহ'লে আপুনিও আহিব। যদি এনেকুৱা প্ৰব্লেম হয়, সিহঁতৰ মানে এনি গাড়ী প্ৰব্লেম এনেকুৱাই হয়। শৰাইঘাট ব্ৰিজ পালোঁ, মানে গৈ আছোঁ শৰাইঘাট ব্ৰিজেৰে। আৰু ডিলাৰত গৈ দেখাই দিছোঁ, মানে গাড়ী বহুত না, ভিডিঅ' কৰিব মানে একেলাই নোৱাৰি, মানে লগত কোনোবা এটা আহিলে মানে ভিডিঅ' কৰিব পৰা গ'ল হয়। মানে যিখিনি পাৰোঁ দেখাই আছোঁ, কিন্তু ইমানো মানে নোৱাৰি না গাড়ী চলা, আৰু ইয়াতে মানে পুলিচবিলাকৰ বহুত প্ৰব্লেম হয়, তো গাড়ী জালুকবাৰীত সোমাই দেখিছেনে জাম ঠিক ধৰণৰ গুৱাহাটী বা গুৱাহাটী এইবিলাক কেনেকুৱা জাম হয় এইবিলাক। মানে জালুকবাৰীত সোমাইছোঁ মাত্ৰ কিমান জাম মই এইখিনি বাহিৰে বেলেগ কাম নাপাওঁ। কষ্ট কৰিছোঁ। গাড়ীখন অলৰেডি ভাল হৈ গ'ল। ফাইনেলি মানে 3 দিনৰ ভিতৰত মানে কামখিনি ক্লিয়াৰ হ'ল। মই মানে ইয়াতে গুৱাহাটীতে থাকিলোঁ, আজি 3 দিন হ'ল। এতিয়া মানে গাড়ীখন ঠিক হৈছে, কিন্তু ডিলাৰত ঠিক কৰা নাই। তো ক'ত কি গৈছে মই মানে সকলোবিলাক প্ৰচেছ মানে মেইন প্ৰব্লেমটো হৈছিলে এই মানে চেইন পাতৰ কাৰণে। যিডাল হেৰি টাইমিং চেইন থাকে, সেই টাইমিং চেইনটো মোৰ মানে লিক হৈছে, মানে অলৰেডি বেয়া হৈ গৈছে। তাৰপিছত মই আকৌ হিন্দুস্তানত গ'লোঁ, হিন্দুস্তানত গৈ তাত মই মানে বস্তুবিলাক দেখালোঁ। দেখুৱাৰ পিছত মানে মোক ক'লে যে এইবিলাক বস্তু ইয়াতে নাই, হেৰি ৰিয়াবাৰী যাওক, ৰিয়াবাৰীৰ পৰা তাৰপিছত মানে তাত ফিউল ইনজেক্টৰ এটা আনিলোঁ। তাৰপিছত হেৰি এটা পাইপটো ফাটি গৈছে না অলৰেডি, তাৰপিছত পাইপটো লগাই দিলোঁ। তাৰপিছত তোমাৰ টাইমিং মানে তাৰপিছতো ঠিক হোৱা নাছিল। তাৰপিছত টাইমিং চেইনটো মানে চালে ভালদৰে চালে, চোৱাৰ পিছত মানে টাইমিং চেইনডাল মই চেঞ্জ কৰি দিলোঁ। তাৰপিছত মানে সকলোখিনি ঠিক হৈছে। এতিয়া মানে মই ঘৰত যাব ওলাইছোঁ। যদি মানে কিবা প্ৰব্লেম হয় তেতিয়াহ'লে, এনেকুৱা যদি প্ৰব্লেম হয় আপোনালোকৰো মানে কেটিক হেৰি ওলায়, তেনেহ'লে গম পাব হয়তো ব্লক যায়, হয়তো ৰোলাৰ এনেকৈ কিবা মানে বস্তুবিলাক গুচি যায়। আৰু কিবা কাৰণত তেনেকুৱা কিট শব্দ ওলায়, তেনেহ'লে তাৰমানে গম পাব যে টাইমিং চেইনৰ প্ৰব্লেম, নতুবা তাত ৰোলাৰ থাকে, কিবা হেৰি থাকে। মানে এইবিলাক ইঞ্জিনৰ ভিতৰত একো কোনো এটা বিশেষ প্ৰব্লেম নহয়, সেইটো মিছা কথা। কিন্তু টাইমিং চেইনডালো বেছি প্ৰব্লেম আহে, এণ্টকৰ গাড়ীবিলাকত এইটো বেছি প্ৰব্লেম আহে। কিন্তু যেতিয়া ইনজেক্টৰ আৰু এইবিলাক কি বুলি কয়, এইটো ফিউল পাম্পটো যেতিয়া ফাটি গ'ল, তেতিয়া মানে মই সেই বস্তুখিনি মানে ঠিক কৰিব পৰা নাই। তাৰপিছত যেতিয়া মানে টাইমিং চেইনটো মই লগাই দিলোঁ, তেতিয়া মোৰ অলৰেডি ভাল হৈ গৈছে। এতিয়া আৰু ডিলাৰৰ পৰা ওলা যেন লাগি আছে। ঠিক আছে, ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিম। বুলি কথা নাই কোনো, ডিলাৰত মানে বস্তুবিলাক সিমান এটা মই ভাল বুলিও নকওঁ, বেয়া বুলিও নকওঁ। কিন্তু মই যিটো কৰিছোঁ মানে মই বাহিৰত কৰিছোঁ অলৰেডি। ইঞ্জিন খুলিছে, কিবা কৰিছে, টাইমিং চেইন মিলাইছে, বাছ এতিয়া ঠিক হৈ গৈছে। মোৰ সেইটো কাৰণে ভাল লাগিছে। আৰু ডিলাৰ বুলি কথা নাই, কিন্তু ডিলাৰত যিটো বস্তু আনিব গৈছিলোঁ সেইটো বস্তুৱে নাই ডিলাৰত। ঠিক আছে, যিয়ে নহওক, পইচা গৈছে মোটামুটি 4,000 মান টকা মোৰ অলৰেডি গুচি গৈছে। তথাপিও ভাল লাগিছে, মানে বস্তুবিলাক যে ঠিক হৈছে, এইটো এটা মোৰ ভাল লাগিছে। আৰু মানে ডিলাৰত যিটো বস্তু মানে ঠিক কৰিব নোৱাৰিলা, সেইটো বস্তু মানে মই দোকানত কৰিছোঁ। মানে সৰু সুৰা দোকান, আৰু তাক মানে দোকান বুলিও ক'ব নোৱাৰে, গেৰেজ বুলিও ক'ব নোৱাৰে, তেনেকুৱা চিষ্টেম। তো যিয়ে নহওক, মানে মোৰ বস্তুটো যে ছল্ভ হৈছে, মোৰ তাৰ কাৰণে মানে ভাল লাগিছে। এতিয়া মানে হ'ল মই আজি 3 দিন থাকিব, এতিয়া মই ঘৰত যাম। ঠিক আছে, ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব। ডিলাৰত যাবি, ক'ৰবাত যাবি, কি ক'ব, ইঞ্জিনৰ প্ৰব্লেম, অমুকৰ প্ৰব্লেম, ভোগৰ প্ৰব্লেম, মানে কি জানা, কিছুমান বস্তু খুলি নাচায় না, ভালকৈ নাচায়।
তাৰমানে অমুক বস্তুটো আন ভোগ বস্তুটো আন মানে ডক্তৰৰ তাত যেতিয়া যাব তেতিয়া মানে ডক্তৰে কয় অমুক টেবলেট তোলা ভোগ টেবলেট তোলা কিন্তু ভাল নাপায় মানে যিটো টেবলেট যদি একবাৰতে মানে ভালকৈ চাই না সেই টেবলেটটো মানে একবাৰতে কিনিলে ভাল হয় মোৰ এনেই অকণমান পইচা ৱেষ্ট হৈছে এইটো কিন্তু যিটো বস্তুৰ মানে বহুত কম পইচাৰ কাৰণে মোৰ তাৰমানে আজি 4,000 টকা মানে গুচি গৈছে মানে ইজি বস্তুটো কিন্তু যিটো ফিউল ইনজেক্টৰটো মোৰ জাম হৈ কেনে মোৰ তাৰমানে তেলটো পাইপটো ফাটি গৈছে অলৰেডি আৰু যিটো হেৰিটো হৈছিলে মোৰ সেই বস্তুটো মানে মোৰ এনেই মানে কি বুলি কয় ফিউল ইনজেক্টৰটোত তাৰমানে মোৰ পইচাটো এনেই ৱেষ্ট হৈ গৈছে আৰু তেল পাইপডাল আৰু অলৰেডি ঠিক হৈছে এতিয়া যিয়ে নহওক